এয়া হৈছে তিনিচুকীয়াৰ ডিগবৈত অনুষ্ঠিত হোৱা 468 সংখ্যক শ্ৰী শ্ৰী বদলা পদ্ম আতাৰ আবিৰ্ভাৱ মহোৎসৱ। অন্তিম দিনটোত সাংস্কৃতিক কাৰ্যসূচীত অংশগ্ৰহণ কৰি বৰগীত পৰিৱেশন কৰিলে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী অংগৰাগ পাপন মহন্তই। সত্ৰ নগৰীলৈ পৰিণত হোৱা ডিগবৈৰ সমাৰোহখনিত উপস্থিত থাকে উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ শ্ৰী শ্ৰী জনাৰ্দন দেৱগোস্বামী, নিউজ 18 অসম এনিৰ সম্পাদক পৰাগমণি আদিত্যকে ধৰি বহু পৰণ্য ব্যক্তি। এইবাৰ শংকৰী গীত মাতৰ ওপৰত অধিক সময় দিব পাপনে, এই কথা ৰাজহুৱা কৰিলে পাপনে। ছাত্ৰ ছাত্ৰীৰ সত্ৰীয়া নৃত্য গীত মাতৰ ওপৰত গুৰুত্ব দিবলৈ আহ্বান পাপনৰ। শ্ৰী শ্ৰী বদলা পদ্ম আতা সেৱা সমিতিৰ উদ্যোগত 18 মে'ৰ পৰা 20 মে'লৈকে অনুষ্ঠিত হোৱা বদলা পদ্ম আতাৰ 448 সংখ্যক জন্মোৎসৱ আৰু সমন্বয় সাংস্কৃতিক সমাৰোহৰ অন্তিম দিনটোত এনেদৰে অংশগ্ৰহণ কৰি ক'লে পাপনে। আমার ল'ৰা ছোৱালীয়ে ধৰিব লাগে, যিখিনি আকৌ শিকিব লাগে ভালকে, আৰু নাচৰ যিখিনি আমাৰ যিখিনি এক্সাৰচাইজখিনি কৰে নাচৰ কাৰণে আমাৰ মাটি আঁতৰাখিনি কিমান কিমান টেকনিকেল কিমান টেকনিকেল সেইখিনি ল'ৰা ছোৱালী যদি এনেও নাচা ল'ৰা ছোৱালীয়ে অসমৰ ল'ৰা ছোৱালীয়ে কৰি থাকে আজিৰ দিনত যিমান বেমাৰ আজাৰ হৈছে সেইবোৰ হ'ব আৰু। গতিকে আমি গুৰুজনাই বহুত ভাবি চিন্তি কৰিছোঁ সেইখিনি আগবঢ়াব লাগে আৰু যিসকলে কৰি আছে আগুৱাই যায় সকলোকে উল্লেখ্য যে তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা সমাৰোহখনিত সত্ৰীয়া সংস্কৃতিৰ গীত মাত গাম্ভীৰ্যপূৰ্ণ আলোচনাৰে মুখৰিত হৈ পৰে ডিগবৈ মুলিয়াবাৰী খেলপথাৰ। হৰিনামৰ সুৰ, দেৱবাদ্যৰ ধ্বনি, ৰাষ্ট্ৰীয় পৰ্যায়ৰ পণ্ডিত আধ্যাত্মিক গুৰুসকলৰ চিন্তন আৰু আলোচনাত উজলি উঠিল তৈলনগৰী ডিগবৈ। প্ৰথম দিনটোৰে পৰা অন্তিম দিনটোলৈকে হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজৰ সোঁত পোৱাৰ দৃশ্য পৰিলক্ষিত হ'ল সমাৰোহখনিত। কৰিছে আৰু তাৰ কাৰণে যিটো অনুষ্ঠান কৰিছে, যি ধৰণেৰে কৰিছে, সেইটো সঁচাকৈ লেখত ল'বলগীয়া আৰু বৰ ভাল, আজিৰ দিনত বৰ দৰকাৰী। কাৰণ আমি বিভিন্ন আমাৰ ইয়াত কৰি থাকোঁ, বহাগত বিহু পাতোঁ, বিহু পূজা এনেকুৱা কেইটামান বস্তু হৈ থাকে আমাৰ, কিন্তু আমাৰ সত্ৰখিনিত যিখিনি সোমাই আছে বস্তু, যিখিনি অধ্যয়ন কৰি আছে বা গোসাঁইসকল তাতে, বুঢ়া গোসাঁই বা নতুন ডেকা গোসাঁই যিসকলে গোটেইখিনি কৰি আছে, সেইখিনি মন ৰাইজৰ মাজলৈ এনেকৈ ৰাইজে চব গৈ সত্ৰত বহিব নোৱাৰে, গতিকে এনেকৈ ওলাই আহিলে গোটেই মানুহখিনি দেখিব। আৰু বিশেষকৈ এই দিনটোত গুৰুজনাৰ যিখিনি চেষ্টা আছিল যে গোটেই ক্লাছ ছিষ্টেমটো যাতে ভাঙি যায়, যিটো জাতিজন মানে আমাৰ কোনো ভেদভাৱ নাইকিয়া হওক, জাতিভেদ নোহোৱা কৰা যিটো চেষ্টা সেইটো ইয়াত দেখা গৈছে। কাৰণ কি, বিভিন্ন জাতি জনগোষ্ঠী একেলগে কৰি পাতিছে। মোৰ আহিব পাইছোঁ, মই অকণ অসুস্থ আছিলোঁ, কিন্তু আহিব পাইছোঁ, গাব পাইছোঁ, মোৰ সৌভাগ্য, ভাল লাগিছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।